এই কথাটো চিন্তা কৰিবৰ কাৰণে এসময় আপোনাৰ শুভাকাংক্ষী আছিলোঁ এতিয়াও মুখ্যমন্ত্ৰীৰ আমি শুভাকাংক্ষী গতিকে এতিয়াও আপোনাক কৈছোঁ মুখ্যমন্ত্ৰীৰ এইকাৰণেই আমি শুভাকাংক্ষী আপুনি অস্থিৰ হৈ গ'লে গোটেই অসম অস্থিৰ হ'ব ইতিমধ্যে হৈছে অস্থিৰ গতিকে আপোনাক এইটো পৰামৰ্শ কৰিছোঁ গৌৰৱ গগৈ পিছত ফুং ফাং কথাত লাগি থাকি লাভ নাই চাৰ্ভিচত আপুনি যুঁজ লওক কৰক গৌৰৱ গগৈও যুঁজিব মুখ্যমন্ত্ৰী যদি গৌৰৱ গগৈ হ'বলগীয়া আছে আপুনি অপজিশ্যনত থাকিব আপুনি যদি হ'বলগীয়া আছে আমি অপজিশ্যনত থাকিম তাকে কৰিবলৈ গৈ এইবিলাক ফাঁকি ফুকা এইবিলাক কথা কৈ অশান্ত নকৰিব মুখ্যমন্ত্ৰীয়ে যিটো কথা কয় সেইটো অৰ্ডাৰ হ'ব লাগে মুখ্যমন্ত্ৰীৰ কথা এনেকুৱা চেলেং পেটেং কথা হ'ব নালাগে বেয়া লাগিছে মুখ্যমন্ত্ৰীক আমাৰ দিয়কচোন দুবাৰ ইলেকশ্যন খেলিছোঁ মই হাৰিছোঁ তথাপি আমি আপোনাক ক'বলগীয়া হৈছে আপোনাক জনমত দিছে মানুহে আপুনি এনেকুৱা কথা নক'ব